সুপ্রভাত বন্ধু বান্ধবী সকল, আৰু এতিয়া বাজিছে চাগে 9টামান। মই উঠোঁতে 7টাই বাজি গ'ল আৰু ভাবিছোঁ ৰাতিপুৱাই ভিডিঅ'টো বনাবলৈ। এনেই বনালোঁ আৰু, মন গৈছে বনাবলৈ ভিডিঅ'। বহুত দিন হ'ল বনোৱা নাই ভিডিঅ' চিডিঅ', আৰু মোৰ একদম চুলি তুলিখিনি একদম ইগন'ৰ কৰোঁ কাৰণ মই মাথা চুচাই নাই। মই একদম উঠি পেলাই কামকেইটা কৰিয়ে এতিয়া ধুনীয়াকৈ মোবাইলটো লৈ পেলাই আহিছোঁ। আৰু আজি এঠাইলৈ যাওঁ, মানে আমি এঠাইলৈ যাওঁ মানে ডক্টৰৰ ঘৰলৈ যাওঁ। মোৰ গোটেই গাটো খজুৱতি হৈ গৈছে, একদম ডবা ডবি উঠি যায়। আৰু উঠাৰ পিছত খজুৱাই দিলে ডবা ডবি উঠি যায়, তাৰপিছত ঘাঁ লাগি পেলাই আৰু ঘাঁখিনি হৈ দিলে বগা বগা দাগ হৈ যায়গৈ। মানে গোটেই হাত ভৰিখিনি মোৰ একদম চাবলৈ গোষ্ঠী নাইকিয়া হৈ গৈছেগৈ। সেইকাৰণে ভাবিলোঁ যাওঁ ডক্টৰৰ ঘৰলৈ। আৰু গৰম দিনত যাবলৈ এলাহে লাগে, কিন্তু উপায় নাই, একদম কাপোৰ কানি পিন্ধা। মানে ঘৰত যেনেকৈ থাকিব পাৰি তেনেকৈ যাব নোৱাৰি ন, তেনেকৈ যদি যাব পৰা হয় কিমান ভাল লাগিলে হয়। আৰু মই ৰাতি পইতা ভাত তিয়াই থৈ দিছিলোঁ, আৰু আলু আৰু কঁঠালগুটি পিটিকা বনাওঁ, তাকে খাই যাওঁ। কাৰণ গৰম দিনত একদম গৰম ভাত খাবলৈ মন নাযায়, পেট চেট পুৰি থাকে, সেইকাৰণে মই ঠাণ্ডা ভাতেই খাওঁ। গৰম দিন সদায় নাখাওঁ বাৰু, কোনোবা দিন, কিন্তু আজি ওলাই যাম যে সেইকাৰণে ঠাণ্ডা ভাত খাওঁ। তো ওলাই পেলাই ৰেডি হৈ ল'লোঁ, ভাত চাত খাই ল'লোঁ আৰু ওলাই ল'লোঁ। এই গৰমত মানে বহুত অশান্তি লাগিছে, ৰ'দটো যে কেনেকৈ দিছে নহয়, একদম মানে চাওক কুৰ্তাটো পিন্ধি লৈছোঁ, দিছে অ' মাই গড, টিকা ফটা ৰ'দ, একদম নগ'লেও উপায় নাই, যিহেতু যাবই লাগিব। সেইকাৰণে আৰু ৰ'দটো দেখি যাবই মন যোৱা নাই। এতিয়া ৰ'দত আধা খোজকাঢ়ি যাওঁ, আধা গাড়ীত যাওঁ, আকৌ নামি আকৌ গাড়ীত যাওঁ, একদম অশান্তি লাগি আছে মানে। কপি ব্লগ দিম, এতিয়া আমি গৈ আছো আৰু পাইছোহি নগাঁও। কি কয় এইখিনি, সি মোবাইলত কথা পাতি পাতি আহি আছে, সেইকাৰণে তেনেকে চলাই আছে। আমি ডক্টৰৰ ঘৰৰ পৰা আহিলোঁ আৰু খাই বহি আছোঁ, ঘৰলৈ যাওঁ। আৰু কিবা কিবি এটা কিনিবলৈ আছে, সূতা অলপ কিনিবলৈ আছে। বহুত গৰমৰ কাৰণে মই ভিডিঅ'টো ভালকৈ নবনালোঁ, আৰু ইমানেই গৰম দিছে যে একদম গাড়ীখনৰ পৰা বাহিৰ ওলালে একদম কিবা লাগি যায়। আৰু সেইকাৰণে আৰু যেন তেনে ভিডিঅ'টো বনাই থৈ দিলোঁ, আৰু মই ভালকৈ ভিডিঅ' বনাবও পৰা নাই, সেইকাৰণে যদি ভুল ভ্ৰান্তি হয় ক্ষমা কৰি দিব। ঘৰ পাওঁতে সেই দুটাই বাজিলেই আৰু বহুত ভাগৰ লাগিলে, সেইকাৰণে টেবলেট আৰু গাত ঘঁহা